নিশ্চয়কৈ আমি দেখাম আজি সমূহ ডি এন নিউজ প্লাছৰ দৰ্শকক মুমুলিগড়ত কেনে পৰিৱেশ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মুমুলিগড়ৰ কানাইঘাটৰ যি কানাইঘাট জামে মছজিদ আছে, জামে মছজিদৰ প্ৰাংগণত উপস্থিত আছোঁ। আৰু মোৰ সহযোগে সামগ্ৰিক পৰিৱেশ দেখুৱাব এই কানাইঘাট জামে মছজিদৰ যি পৰিৱেশ। আৰু যিহেতু আজি ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ঈদ উল ফিতৰ, আৰু যিহেতু এমাহ তেওঁলোকে উপবাসৰ অন্তত উলহ মালহৰে পালন কৰে এই পবিত্ৰ তেওঁলোকৰ যি ঈদ আছে, এই ঈদৰ দিনটোৰ কানাইঘাট জামে মছজিদৰ কেনে পৰিৱেশ মোৰ সহযোগীৰ জৰিয়তে সমূহ দা নিউজ প্লাছৰ দৰ্শকক দেখুৱাই আছোঁ। আৰু পোনপটীয়াকৈ মই ইয়াৰে এগৰাকী যি কানাইঘাটৰ জামাতৰ বিষয়ববীয়া আছে, বিষয়ববীয়াৰ পৰা এই সম্পৰ্কত কিছু কথা জানিবলৈ চেষ্টা কৰিম। কি ক'ব, যিহেতু এমাহ বিৰতিৰ অন্তত আজি উলহ মালহৰে পালন কৰিছে ইছলাম ধৰ্মাৱলম্বী লোকসকলে। ই অতি আনন্দৰ দিন। আজি সমগ্ৰ ভাৰতবৰ্ষতেই অতি উলহ মালহেৰে, যিহেতু আমাৰ দীৰ্ঘ বিৰতিৰ পিছত, এমাহ এটা কঠোৰ ব্ৰত পালন কৰা ৰোজাৰ পিছত, আজি সকলোৱে আনন্দেৰে, অতি আনন্দেৰে ঈদ উল ফিতৰ উদযাপন কৰিছে। আৰু আটাইতকৈ বেছি আনন্দ লাগিছে এইকাৰণেই যে যিহেতু বিহুৰ বতৰো চলি আছে, গতিকে প্ৰাকৃতিক সৌন্দৰ্য বৰ্ধনৰ লগতে এই গোটেই আমাৰ বিহু আৰু ঈদ সকলো একেলগে মিলি আনন্দটো আগতকৈ দুগুণ বেছি হৈছে। গতিকে অত্যন্ত আনন্দ লাগিছে। আৰু আমি সকলোৱে এতিয়া ঈদৰ নামাজ পঢ়িম। আমি যাতে এটা সঁচা মানৱ হৈ মানৱীয় দৃষ্টিভংগীৰে সকলোকে চাবলৈ শিকোঁ, তাৰ বাবে যাতে আমাক আল্লাই শক্তি দিয়ে, তাৰ কাৰণেও আমি প্ৰাৰ্থনা কৰিম। গতিকে আজি আপোনালোকো আহিলে আমাৰ মাজত, আমি খুব আনন্দিত হ'লোঁ। গতিকে আমি দা নিউজ প্লাছৰ আপোনাৰ লগতে সমগ্ৰ বিষয়ববীয়া কৰ্মকৰ্তাক আজি আমি ঈদৰ শুভেচ্ছা জনাইছোঁ। হয়, এইগৰাকী আছিলে কানাইঘাট জামে মছজিদৰ বিষয়ববীয়া তথা কৃতি শিক্ষক ফৰ্মুচ আলী ডাঙৰীয়া। মই আন এগৰাকী ব্যক্তি আছে, তেখেতৰ পৰাও অনুভৱ জানিবলৈ চেষ্টা কৰিম, যিহেতু তেওঁলোকে সমূহীয়া নামাজৰ বাবে সমবেত হৈছে এই কানাইঘাট জামে মছজিদত। কি কওক, প্ৰথমতে মই আপোনালোকৰ চেনেলৰ থ্ৰুৱেদি সকলো অসমবাসীক পবিত্ৰ ঈদ উল ফিতৰৰ শুভেচ্ছা জনাইছোঁ। লগতে অসমীয়া নৱবৰ্ষ আৰু যিহেতু আমি অসমীয়া, আমাৰ বাপতি হন বিহু, বিহুৰো শুভেচ্ছা জনাইছোঁ। সকলোৱে ভাতৃবোধ বজাই ৰাখি সমাজখন সুশৃংখল চলাই নিয়াৰ কাৰণে সহায় সহযোগ কৰিব তাৰে কামনা কৰিছোঁ। হয়, ধন্যবাদ। এনেদৰে তেওঁলোকে সমবেত হৈছে যি সমূহীয়া নামাজ আদায়ৰ বাবে। আৰু যিহেতু মই আন এগৰাকী বিষয়ববীয়া আছে জামাতৰ, তেখেতৰ পৰা মই জানো কিছু কথা জানিবলৈ শুভেচ্ছা জনাইছিলোঁ। ধন্যবাদ। মই সকলো অসমবাসীলৈ দেৰিকৈ হ'লেও ৰঙালী বিহুৰ শুভেচ্ছা আৰু ঈদৰ মোবাৰকবাদ আগবঢ়াইছোঁ, যাতে আমাৰ জাতিটো শান্তি সম্প্ৰীতি বজাই ৰাখি আমি সকলোৱে যাতে সুস্বাস্থ্য হৈ থাকিব পাৰোঁ তাৰে কামনা কৰিছোঁ। অনাগত দিনত যাতে আমাৰ মাজত সকলোৰে ভিতৰত ভাতৃত্ববোধ গঢ়ি উঠে আৰু অধিককৈ আমি যাতে মিলাপ্ৰীতিৰে থাকিব পাৰোঁ তাৰে কামনা কৰিছোঁ। ধন্যবাদ। হয়, ধন্যবাদ। মই সামগ্ৰিক পৰিৱেশটো দা নিউজ প্লাছৰ দৰ্শকক মোৰ সহযোগীৰ জৰিয়তে দেখুৱাই আছোঁ, যিহেতু এই যি পবিত্ৰ ঈদ, এই ঈদেই যেন ভাতৃত্ববোধৰ এনাজৰীডাল অধিক কটকটীয়া কৰি তোলে হিন্দু ভাই ভাই তথা মুছলিম ভাই ভাইসকলৰ মাজত। মানৱ জাতিৰ শান্তি আৰু মংগলৰ অৰ্থে এই তেওঁলোকে সমূহীয়া নামাজ আদায় কৰিব ক্ষন্তেক সময়ৰ পিছতেই। মই এই নামাজৰ প্ৰাক মুহূৰ্তত কানাইঘাট জামে মছজিদৰ যি পৰিৱেশ, এই পৰিৱেশসমূহ দা নিউজ প্লাছৰ দৰ্শকক এই যি নিমুলিগড়ৰ যি কানাইঘাট আছে, কানাইঘাটৰ জামে মছজিদৰ প্ৰাংগণৰ পৰা দেখুৱাই আছোঁ পোনপটীয়াকৈ দা নিউজ প্লাছৰ দৰ্শকসকলক।